হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 XpressBees ডেলিভাৰী জবছ 12 পাছ প্ৰাইভেট জব। তো XpressBees ডেলিভাৰী বিভাগত পোষ্ট মুকলি কৰা হৈছে। বহুকেইটা ভাল ভাল পোষ্ট আজি মুকলি কৰিছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে 12 পাছৰ পৰা আৰম্ভ, 12 পাছৰ পৰা যোনসকল কেণ্ডিডেট আছে 12 পাছ কৰি ঘৰতে বহি আছে, তো তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে। মৰিগাঁও, নগাঁও ডিষ্ট্ৰিক্টতো মুকলি কৰা হৈছে। যদি আগ্ৰহী হয় আবেদন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট চেলছ এক্সিকিউটিভ। তো প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে চেলছ এক্সিকিউটিভ বিভাগত 3 হুইলাৰ গ্ৰীণ ইভি ডিলাৰ। তো যিসমূহ বেটাৰী 3 চকীয়া বাহন, সেই 3 চকীয়া বাহনৰ ডিলাৰত এই পোষ্টটো মুকলি কৰিছে। ইয়াতে আপোনালোকৰ চেলছ এক্সিকিউটিভ বিভাগত মুকলি কৰা হৈছে। চেলাৰী ইজ নো ৱাৰ ফৰ ৰাইট কেণ্ডিডেট। তো যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী আপোনালোকক দিয়া হ'ব। কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। যদি কেণ্ডিডেটজন যোগ্য হয় তো তেওঁলোকক এটা ভাল চেলাৰী পাই যাব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে মোবাইল নম্বৰ দিয়া হৈছে 9085251000। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। তো এই পোষ্টটো মুকলি কৰা হৈছে তেজপুৰত। তেজপুৰত যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 12 অক্টোবৰলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে XpressBees ডেলিভাৰী বিভাগত। তো ডেলিভাৰী বয় XpressBeesৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। এটা বহুকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। লোকেশ্যনসমূহ হৈছে মঙলদৈ, গুৱাহাটীত 6 মাইল, জালুকবাৰী, বামুণী মৈদাম, বিজয়নগৰত এই পোষ্টটো মুকলি কৰিছে। নলবাৰী, ৰঙিয়া, যোৰহাট, গহপুৰ, নাৰায়ণপুৰ, ঢেকিয়াজুলি, নগাঁও আৰু নৰ্থ লখিমপুৰ। তো বহুকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই লোকেশ্যনত যদি ডেলিভাৰী বয় বিভাগত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে কণ্টেক্ট নম্বৰ দিয়া হৈছে 7638890475। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। যদি জবটো শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সাৰথী হস্পিটেল নলবাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। তো নলবাৰীত পোষ্ট মুকলি কৰা হৈছে সাৰথী হস্পিটেলৰ ফালৰ পৰা। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। হস্পিটেলত যদি কোনোবাই জব কৰিব বিচাৰে ইয়াতে বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে। পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফ্ল'ৰ কোঅৰ্ডিনেটৰ বিভাগত। ইয়াৰ কাৰণে MBA MHA ইন হেল্থ কেয়াৰ বিচৰা হৈছে। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে CSSD টেকনিচিয়ান। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থকাসকলে যদি আবেদন কৰে প্ৰিফেড পাই যাব। তাৰপিছতে মেডিচিন ডক্টৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। আৰু 4 নম্বৰ পোষ্টটো হৈছে BME বিভাগত পোষ্ট মুকলি কৰিছে। তো এই পোষ্টটোৰ কাৰণে যদি এক্সপিৰিয়েঞ্চ থকাসকলে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব। টোটেল 4টাকৈ পোষ্ট মুকলি কৰা হৈছে। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 15 অক্টোবৰলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব পোষ্টসমূহ আবেদন কৰাৰ আগতে নিজে এবাৰ ভালদৰে ভেৰিফিকেশন কৰি ল'ব পিছত যদি কিবা প্ৰবলেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব এনাউন্সমেন্ট ষ্ট'ৰ কিপাৰ ইন গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ কিপাৰৰ বিভাগত গুৱাহাটী ফালৰ পৰা পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে গুৱাহাটী ইয়াতে কি ৰেসপন্সিবিলিটিজ গুটেখিনি বিচৰা হৈছে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব এই পোষ্টটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব তো সকলোখিনি ইয়াতে মেনশন কৰা হৈছে গুটেখিনি এবাৰ ভালদৰে আপোনালোকে পঢ়ি চাই ল'ব যদি ইলিজিবল হয় ইছু প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেট বিকম ডিগ্ৰী সকলে বিকম ডিগ্ৰী যোন সকল ক্যান্ডিডেট তেওঁলোকে যদি আবেদন কৰে প্ৰিপেড পাই যাব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰ ইন ষ্ট'ৰ কিপিং অৰ warehouse role fresher are welcome to apply তো 2 বছৰ ষ্ট'ৰ কিপিং আৰু warehouse-ত কাম কৰা এক্সপেৰিয়েন্স বিচাৰিছে আৰু ফ্ৰেছাৰ সকলেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে স্কিল বিচৰা হৈছে strong organizational and record keeping abilities attention to detail and basic computer proficient ms excel tele knowledge is a plus তো এইখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে যদি ইন্টাৰেস্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত এপ্লিকেশন ফৰ ষ্ট'ৰ কিপিং কিপাৰ গুৱাহাটী বুলি এই গুটে লাইনটো মেনশন কৰি দিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং এলাৰ্ট সেলস এক্সিকিউটিভ আসাম কুকুৰাঝাৰ পোষ্টটো মুকলি কৰা হৈছে কুকুৰাঝাৰৰ ফালৰ পৰা সেলস এক্সিকিউটিভত পোষ্টটো মুকলি কৰিছে কোম্পানীটো হৈছে MA Peace Control LLP কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে পোষ্টটো হৈছে সেলস এক্সিকিউটিভ ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 15 ৰ পৰা 40,000 প্ৰতি মাহে দৰমহা ইয়াৰ লগতে বেনিফিট পাই যাব ট্ৰেভেলিং এলাউন্স PF আৰু ESIC তো এই তিনটাকৈ আপোনালোকক বেনিফিট দিয়া হ'ব যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুকেইটা বেনিফিটো আপোনালোকে পাই যাব কি ৰেসপন্সিবিলিটিজ ইয়াতে গুটেখিনি মেনশন কৰা হৈছে কেনেকুৱা ধৰণৰ কি লাগিব এই পোষ্টটো কৰাৰ বাবদ তো গুটেখিনি আপোনালোকে বা ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছু প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 14 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট হিয়াৰিং UPS ইঞ্জিনিয়াৰ তো পোষ্টটো মুকলি কৰা হৈছে UPS ইঞ্জিনিয়াৰ বিভাগত নৰ্থ লখিমপুৰ ৰেডি টু ট্ৰেভেল এক্ৰছ নৰ্থ ইষ্ট নৰ্থ ইষ্টত এই পোষ্টটো মুকলি কৰিছে নৰ্থ লখিমপুৰত কোৱালিফিকেশন ITI ইন ইলেক্ট্ৰনিক্সত ITI কৰা ক্যান্ডিডেট বিচৰা হৈছে স্যালাৰি 15 ৰ পৰা 20,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই পোষ্টটো কৰা বাবদ ফ্ৰেছাৰ কেন এপ্লাই পোষ্টটোৰ কাৰণে যোনসকলৰ এক্সপেৰিয়েন্স নাই ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব জব ৰেসপন্সিবিলিটিজ ইয়াতে গুটেখিনি দিয়া হৈছে গুটেখিনি বা ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ইনষ্টলেচন এণ্ড কমিউনিকেশ্যন অফ UPS সিস্টেম প্ৰিভেন্টিভ এণ্ড কাৰেক্টিভ মেইনটেনেন্স অফ UPS এণ্ড বেটাৰী সিস্টেম টেবল সেটিং এণ্ড ৰিপেয়াৰিং সিস্টেম ফল্টছ field visit and silent support across northeast আৰু documentation and service reporting তো এইকেইটা আপোনালোকৰ জব ৰেসপন্সিবিলিটিজ বিচৰা হৈছে পোষ্টৰ কাৰণে আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল লেখা পাইছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 13 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L. Gopal and Sons Jewelry where tradition meets task পোষ্টটো মুকলি কৰা হৈছে জুৱেলাৰী দোকানৰ ফালৰ পৰা
পোষ্টটো মুকলি কৰিছে এল গোপাল এণ্ড সন্স জুৱেলাৰী ফালৰ পৰা ইয়াতে আপোনালোকৰ সেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে এক্সপিৰিয়েন্স 1 পৰা 3 বছৰ বিচাৰিছে ইণ্ডাষ্ট্ৰিটো হৈছে জুৱেলাৰী জব টাইপ ফুল টাইম আপোনালোকে কাম কৰিব লাগিব স্যালাৰি দিয়া হ'ব 10 পৰা 15000 টকা প্ৰতি মাহে দৰমহা পোষ্টটো কৰাৰ বাবদ আপোনালোকক কেনেকুৱা ধৰণৰ কি ডেসক্ৰিপচন লাগিব জব ক্ৰাইটেৰিয়া লাগিব তো গুটেখিনি ইয়াতে মেনশন কৰা হৈছে ভালদৰে বা পঢ়ি চাই লব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব এলিজিবিলিটি বিচাৰিছে কোৱালিফিকেশন 12 পাছ এণ্ড এবভ হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট ডিগ্ৰী লেভেললৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপিৰিয়েন্স 1 পৰা 3 বছৰ ইন দা ৰেলেভেন্ট ফিল্ডত এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে গুড কমিউনিকেশন স্কিল আসামিজ হিন্দী এণ্ড ইংলিছ প্ৰিফেড তো যোনসকলৰ ভাল কমিউনিকেশন স্কিল আছে অসমীয়া হিন্দী ইংৰাজী তো এই তিনিটা ল্যাঙ্গুৱেজ যিসকলে ভালদৰে জানে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব ইয়াৰ লগতে প্ৰেজেন্টেবল হনেষ্ট এণ্ড ইগাৰ টু লাৰ্ণ আৰু বেসিক নলেজ বিচৰা হৈছে সেলছ এণ্ড ৰিটেইল ইজ এ প্লাস তো সেলছ আৰু ৰিটেইলত আপোনালোকৰ বেসিক নলেজ বিচৰা হৈছে তো এইকেইটা আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ